আমাৰ অসমৰ উদীয়মান যুৱ সমাজ, বহু যুৱকে এখন গাড়ী লৈ পৰিয়াল পোহপাল দি আছে, যাতে মানে ধুনীয়াকৈ এখন সুন্দৰ সংসাৰ চলাই আছে। অসম চৰকাৰৰ পৰিবহণ বিভাগৰ নতুন যিটো SOP মই আপোনালোকক ক'লোঁ, ধৰি লওক এজন যুৱকে এখন ইন'ভা গাড়ী ক্ৰয় কৰি পেলাই তেওঁ এটা পৰিয়াল সুন্দৰভাৱে চলাব বিচাৰিছে। ইন'ভা গাড়ীখন কিনিবৰ কাৰণে, মই গাড়ীখন ইন'ভা বুলি এইকাৰণে কৈছোঁ, মই গাড়ী এখন ধৰি লৈছোঁ আপোনাক বুজাবৰ কাৰণে, গাড়ীখনৰ যিটো দাম হ'ব, বেচ প্ৰাইচ এখন ইন'ভা গাড়ীৰ 13 লাখ টকা, 28% গাড়ীখনত আপোনাৰ আছে GST, কম্পেনচেশ্যনত আছে 22%, ধৰি লৈ গাড়ীখনৰ প্ৰায় 22 লাখ টকা গাড়ীখনৰ দাম হয়। এজন যুৱকে এটা পইচা যোগাৰ কৰি লয়, যোগাৰ কৰি পেলাই ডাউন পে'মেণ্ট দিয়ে, ডাউন পে'মেণ্ট দি পেলাই লোন এটা লয়, লোনৰ চেংচন তেওঁলোকে নিজেই যেতিয়া হৈ যায় EMI পৰ্যন্ত দি তেওঁলোকে গাড়ী ব্যৱসায় কৰাত নিজকে আত্মনিয়োগ কৰে, আৰু তাৰপিছত ৰেজিষ্ট্ৰেশ্যনৰ সময়ত আগৰ নিয়ম অনুসৰি 10-15 হাজাৰ টকা খৰচ কৰি তেওঁলোকে ফুটিৰে গাড়ী এখন লৈ পেলাই পৰিয়াল চলাবৰ কাৰণে নিজকে আত্মনিয়োগ কৰে। কিন্তু বৰ্তমান চৰকাৰে এটা হঠকাৰী সিদ্ধান্ত কৰিলে, প্ৰাইভেট গাড়ীৰ নিচিনাকৈ কমাৰ্চিয়েল গাড়ীটো 15 বছৰৰ কাৰণে এট এ টাইম টেক্স লৈ ল'লে। আৰু আগতে কমাৰ্চিয়েল গাড়ীৰ কি আছিলে, যে 3 মাহৰ মূৰে মূৰে কমাৰ্চিয়েল গাড়ীৰ যিটো আপোনাৰ টেক্স দিয়াৰ এটা ব্যৱস্থা আছিলে, আৰু যিটো ব্যৱসায় কৰা লোকসকলৰ কাৰণে সেইটো তেওঁলোকে দাঙিব পৰা এটা ব্যৱস্থা আছিলে। সেয়ে মই আজি আপোনালোকক এটা কথা কৈছোঁ যে অসমীয়া যুৱকসকলে কৰিব কি, তেওঁলোকে আপোনালোকে দেখিছে ইতিমধ্যে ওলা, উবেৰ, টেক্সি চালক যিসকল আছে তেওঁলোকৰ কিমান এটা মানসিকভাৱে চেপাত তেওঁলোকে আছে। তেওঁলোকে EMI দিলে ঘৰ ভাড়া দিবলৈ নহয়, ঘৰ ভাড়া দিলে EMI লেপছ হয়। চৰকাৰে এই লোকসকলক লৈ পেলাই কোনো ধৰণৰ তেওঁলোকৰ চৰকাৰৰ কোনো ধৰণৰ তেওঁলোকৰ কাৰণে প্লেনিং নাই। আমি কেইদিনমানৰ আগতে শুনিছিলোঁ কোনোবা এগৰাকী অতি মানে নিজকে হঠাৎ ব্যৱসায়ী বনাব বিচৰা মহিলাই 200খন ইন'ভা তেওঁলোকে মানে ব্যৱস্থা বুক কৰিছে বুলি শুনিছিলোঁ। এতিয়া এই মই ইন'ভাৰ কথাটো বাৰে পুতি এইকাৰণেই কৈ আছোঁ যাতে আমাৰ অসমীয়া নিবনুৱা যুৱকে যাতে ইন'ভা ব্যৱসায়টো যাতে দখল কৰি ল'ব নোৱাৰে, ইনডাইৰেক্টলি যাতে এই গোটেই পইচাখিনি, এইবিলাকটোতো চৰকাৰী পইচা, ৰাইজৰ পইচা, গতিকে তেওঁলোকৰ কাৰণে এট এ টাইম 15 বছৰৰ কাৰণে টেক্স দিয়াটো একো ডাঙৰ কথা নহয়, কিন্তু আমাৰ এজন যুৱকৰ কাৰণে 15 বছৰ এট এ টাইম টেক্স দিয়া কথাটো মানে এটা গধুৰ ব্যৱস্থা। গতিকে পেটে ভাতে মৰাৰ অসমীয়া যুৱকক যি ষড়যন্ত্ৰত লিপ্ত হৈছে অত্যন্ত হতাশাজনক কথা। আগৰ সেই ব্যৱস্থাসমূহ এখন আপুনি যদি চাই, কমাৰ্চিয়েল গাড়ী এখনৰ পাৰ্মিট ভেলু থাকে 9 ইয়াৰ্চ, এখন কমাৰ্চিয়েল ভেলু 9 বছৰ গাড়ী চলোৱাৰ পিছত গাড়ীখন জৰ্জৰীয়া হৈ যায়, তাৰপিছত তেওঁৰতো আৰু বিভিন্ন সমস্যা আছেই। এতিয়া এট এ টাইম বহু গাড়ী বুক হৈ আছে, যিবিলাক গাড়ী ডাউন পে'মেণ্ট দিছিলে, ডাউন পে'মেণ্ট দিয়াৰ পিছত লোন চেংচন হৈ আছে, কিন্তু এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে যিটো 2,40,000 টকা প্ৰায় 22 লাখ টকীয়া গাড়ীখনৰ 2,40,000 টকা যিটো ৰেজিষ্ট্ৰেশ্যন ফিজ, এই ৰেজিষ্ট্ৰেশ্যন ফিজটো কিন্তু বহুতে যোগাৰ কৰিব নোৱাৰি, ডিলাৰত গাড়ীবিলাক আটকি আছে। এতিয়া আল্টিমেটলি অসমৰ কি ক্ষতি হ'ব মই কৈছোঁ শুনক, 2টা ক্ষতি হ'ব। এটা হৈছে যুৱ প্ৰজন্মৰ ব্যৱসায়টো স্তব্ধ হ'ব, দ্বিতীয়তে যদি যুৱ প্ৰজন্মই যদি এই ব্যৱসায়টো যদি তেওঁলোকে ভাবে যে অসমত আমি ইমান টেক্স 15 বছৰৰ কাৰণে এট এ টাইম দিবৰ কাৰণে পইচা যোগাৰ কৰিব পৰা নাই, তেতিয়াহ'লে তেওঁলোকে মেঘালয়, অৰুণাচল বা ওচৰৰ ষ্টেটত তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰায়, এই ৰেজিষ্ট্ৰেশ্যনৰ ফিজটো ক'লৈ ড্ৰেইন হ'ব, বেলেগ ষ্টেটলৈ ৰেভিনিউটো ড্ৰেইন হৈ যাব। গতিকে মুখ্যমন্ত্ৰী মহোদয়, মই আপোনাক এটা কথা কৈছোঁ, বহুত চালাক আপুনি, ইমান চালাকি কৰিছে, না চাকৰি দিব পাৰিছে, না কিবা ব্যৱসায় দিব পাৰিছে, যোনে নিজৰ টেটত বুজা লৈ নিজে ব্যৱসায় কৰি ল'ৰা ছোৱালীয়ে কিবা এটা কৰিব বিচাৰিছে, তাতো আপুনি এনেকুৱা 15 বছৰ এট এ টাইম কমাৰ্চিয়েল ভেহিকলত টেক্স লগাই আপুনি মানুহক হাৰাশাস্তি কৰিব বিচাৰিছে। ইফালে ন' পাৰ্কিঙত ফাইন, গ্ৰীণ টেক্স বুলি ফাইন, পাৰ্মিটৰ ফাইন, এইবিলাকটোতো আছে, দুদিন দিয়া দেৰি হৈ গ'লে 50 টকাকৈ ফাইন, এসপ্তাহ দিয়া দেৰি হ'লে 100 টকাকৈ ফাইন, এইবিলাকটোতো আছেই আপোনাৰ। তাৰপিছতো অসমীয়া যুৱকে কৰি এটা ব্যৱসায় কৰি পৰিয়াল পোহপাল দিব পৰা ল'ৰাসকলক আপুনি এনেকৈ যিটো মানে গল চেপা দিব বিচাৰিছে, পাপে বাপকোণেৰে মই এটা কথা ক'লোঁ, অসমখন আপুনি যাতে চুৰ ডকাইতৰ ৰম্যভূমি নকৰিব। অসমীয়া যুৱকে কৈছে যে আমি নিজে EMI দি নিজে ব্যৱসায় কৰি আমি ঘৰ চলাম, কিন্তু আপুনি সেইটোত মানুহক এটা ব্যৱস্থাত মানে আপুনি এটা জামাৰ লগাই দিছে, আৰু যিটো কাৰণে ল'ৰা ছোৱালীৰ হাতত যেতিয়া ব্যৱসায় নাথাকিব, সংস্থাপন নাথাকিব, চুৰ ডকাইত কৰিবলৈ মানুহ বাধ্য হ'ব। মুখ্যমন্ত্ৰীক সকীয়াই দিছোঁ যে আপুনি ৰাজধৰ্ম পালন কৰক, টেক্সৰ ওপৰত টেক্স লোৱা বন্ধ কৰক। বহুত হ'ল মুখ্যমন্ত্ৰী মহোদয়, আপোনাক কৈছোঁ, ৰাইজে আপোনাক বহুত দিছে,
আপুনি আৰু অসমৰ ৰাইজক হতাশজনক পৰিস্থিতিলৈ নিনিবৰ কাৰণে যুৱ প্ৰজন্মক আৰু গলচেপা নিদিবৰ কাৰণে আপোনাক আহ্বান জনাইছো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।